নমস্কাৰ দৰ্শক, মই পংকজ খনিকৰ, আপোনালোকে চাই আছে কৃষি জাগৰণ অসম। দৰ্শকসকল, আজি এই আলোচনাত আমি স্কোৱাশ নামৰ পাচলিবিধৰ খেতিৰ প্ৰণালী আৰু ইয়াৰ ব্যৱসায়িক লাভালাভসমূহৰ বিষয়ে আলোচনা কৰিম। দৰ্শকসকল, আপোনালোকে অসমৰ বজাৰে সমাৰে স্কোৱাশ দেখিছে, হয়তো বহুতে স্কোৱাশ খাইছে আৰু দুই এজনে হয়তো ইয়াৰ খেতিও কৰিছে। কিন্তু এটা কথা হ'ল, অসমৰ বজাৰ ভৰি থকা এই স্কোৱাশসমূহৰ 100%-10% অসমৰ কৃষকে কৰা নহয়। মেঘালয়, অৰুণাচলৰ দৰে কৃষকে কৰা স্কোৱাশৰে ভৰি থাকে অসমৰ বজাৰসমূহ। মেঘালয়, অৰুণাচলৰ দৰে ৰাজ্যসমূহতহে কেৱল স্কোৱাশৰ খেতি হয় বুলি এটা ভ্ৰান্ত ধাৰণা অসমীয়া কৃষকে ৰাইজে দীৰ্ঘদিন ধৰি কঢ়িয়ালৈ ফুৰিছে। ফলত এনেদৰে অসমৰ বজাৰসমূহ ভৰি থাকে বহিৰাজ্যৰ স্কোৱাশৰে। ইয়াৰ মাজতে অসমৰ দুই এজন কৃষকে অৱশ্যে স্কোৱাশৰ খেতি কৰি যথেষ্ট লাভান্বিত হৈছে। এই স্কোৱাশ খেতি কৰা কৃষকসকলৰ সফলতাই প্ৰমাণ কৰি দেখুৱাইছে যে অসমৰ জলবায়ু স্কোৱাশ খেতিৰ উপযোগী আৰু এই খেতিৰ দ্বাৰা যথেষ্ট লাভান্বিত হ'ব পাৰে অসমৰ কৃষকসকল। গতিকে অসমৰ কৃষকসকলেও যে স্কোৱাশৰ খেতি কৰি লাভান্বিত হ'ব পাৰে, সেই তাৰ প্ৰতি লক্ষ্য ৰাখি আজি ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। প্ৰথম কথা, স্কোৱাশ এবিধ বহুবৰ্ষজীৱী উদ্ভিদ। ইয়াক এবাৰ কৰিলে কৃষকসকলে 2-3 বছৰলৈ ইয়াৰ ফল পাই থাকিব পাৰিব। কৃষকসকলে স্কোৱাশ খেতি জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ কৰি মাৰ্চ এপ্ৰিললৈকে ইয়াৰ খেতি কৰিব পাৰে। স্কোৱাশৰ বীজ হিচাপে কৃষকসকলে একোটা পুৰত স্কোৱাশ ৰোপণ কৰিব পাৰে, নাইবা স্কোৱাশৰ বীজো কৃষকসকলে ৰোপণ কৰিব পাৰে। স্কোৱাশৰ বীজ ফ্লিপকাৰ্ট, এমাজন আদি অনলাইন মাৰ্কেটত উপলব্ধ। আগ্ৰহী কৃষকসকলে এমাজন বা ফ্লিপকাৰ্টত গৈ অৰ্ডাৰ কৰিলেই ঘৰতে লাভ কৰিব স্কোৱাশৰ বীজসমূহ। আমাৰ কৃষকসকলে যিকোনো শস্য ৰোপণ কৰিবলৈ পথাৰখন কেনেদৰে প্ৰস্তুত কৰিব লাগে সেই কথা জানেই। যদিও থূলমূলকৈ স্কোৱাশ খেতিৰ বাবে পথাৰখন কেনেকৈ সাজু কৰিব লাগে সেই বিষয়ে মই দুটামান কথা কওঁ। পানী জমা নোহোৱা ওখ বালিঅহীয়া মাটি স্কোৱাশ খেতিৰ উপযোগী। কৃষকসকলে স্কোৱাশৰ বাবে প্ৰস্তুতি চলোৱা পথাৰখন হাল বাই মৈয়াই আলুতলীৰ দৰে কৰিব লাগে। পথাৰখন আলুতলীৰ দৰে কৰাৰ পাছতে শাৰীৰ পৰা শাৰী 3 মিটাৰ দূৰত্ব কৰি আৰু এটা পুলিৰ পৰা এটা পুলি দূৰত্ব 2.5 মিটাৰ কৰি স্কোৱাশৰ পুলিসমূহ ৰোপণ কৰিব লাগে। এনেদৰে অলপ বেছি দূৰত্ব কৰিলে সাৰ পানী যোগাবলৈ অলাগতিয়াল বন বাটবোৰ আঁতৰাই দিবলৈ কৃষকজনৰ সুবিধা হয়। তদুপৰি স্কোৱাশ এবিধ লতাজাতীয় উদ্ভিদ, ই বগাই যাবলৈ কৃষকজনে হেণ্ডালি ব্যৱস্থাও কৰিব লাগে। গতিকে পুলি আৰু শাৰীবোৰৰ মাজত দূৰত্ব অলপ বেছি ৰাখিলে পুলি ৰোপণৰ পৰৱৰ্তী সময়ত কাম কাজবোৰ কৰিবলৈ সুবিধা হয় কৃষকজনৰ। পুলি ৰোপণৰ পাছতে কৃষকজনে স্কোৱাশৰ লতাবোৰ বগাই যাবৰ বাবে হেণ্ডালি বনোৱাৰ প্ৰস্তুতি চলাব লাগিব। হেণ্ডালিখনৰ খুঁটা মজবুত হোৱাৰ লগতে মাটিৰ পৰা খুঁটাবোৰ উচ্চতা 6 ফুটৰ ওপৰ হ'ব লাগে, কাৰণ এনে কৰিলে গছত লগা স্কোৱাশবোৰ ছিঙিবলৈ কৃষকজনৰ সুবিধা হয় আৰু হেণ্ডালিখনৰ খুঁটাবোৰ এইকাৰণে মজবুত হ'ব লাগে যাতে 2-3 বছৰৰ বাবে বেয়া হৈ নাযায়। যিহেতু স্কোৱাশ এবিধ বহুবৰ্ষজীৱী উদ্ভিদ, দৰ্শকসকল, হেণ্ডালিৰ বাবে আজিকালি আমাৰ বহু কৃষকে প্লাষ্টিকৰ নেট ব্যৱহাৰ কৰে। স্কোৱাশ খেতিৰ বাবেও প্লাষ্টিকৰ নেট ব্যৱহাৰ কৰিব পাৰে আমাৰ কৃষকসকলে, নাইবা কৃষকসকলে বাঁহৰ পৰা ঘৰৰ ছাল বনোৱাৰ দৰে বনাই হেণ্ডালিখন প্ৰস্তুত কৰিব পাৰে। দৰ্শকসকল, যিকোনো খেতিৰ পৰা কৃষকজনে সফলতা লাভ কৰিবলৈ তেওঁ কৰা খেতিডৰাত যত্ন, সাৰ পানী নিয়মিত যোগান ধৰিব লাগিব। পোক পৰুৱা, ভেঁকুৰ আদিৰ পৰা শস্যসমূহ বচাই ৰাখিবলৈ বিজ্ঞান ধৰণৰ কীটনাশকো প্ৰয়োগ কৰিব লাগিব কৃষকজনে। লগতে কৃষকজনে সফলতা পাবলৈ স্বাস্থ্যসন্মত আৰু উন্নত সঁচৰ বীজৰ ওপৰতো গুৰুত্ব দিব লাগিব। ওপৰৰ কামো নিয়মিত কৰি গ'লেই নিশ্চিতভাৱে স্কোৱাশ খেতিৰো আপুনি সফলতা লাভ কৰিব পাৰিব। ধন্যবাদ।